চাওক, ৰাণা গোস্বামী ডাঙৰীয়া যে যাব এইটো আজিৰ কথা নহয়। আজি কিছুদিন আগতে মই ৰাণা গোস্বামী ডাঙৰীয়াৰ লগত ডাঙৰীয়াক মই কৈছিলোঁ যে মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টা মুখ্যমন্ত্ৰীৰ অতি ঘনিষ্ঠ আৰু বিশ্বাসী ব্যক্তি। মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টাৰ লগত যদি আপোনালোকে এঘণ্টা দিন দৈনিক কথা পাতে, তাৰমানে আপোনালোকে যে মুখ্যমন্ত্ৰীৰ লগত আমাৰ যে ৰাজীৱ ভৱনৰ পৰা খবৰ পাওঁ বুলি কয় এইসকল নেতাই এই খবৰবিলাক দি থাকে। গতিকে এইটো আজিৰ কথা নহয়। এতিয়া বোকা চতিয়াই ভূপেন বৰা ডাঙৰীয়াক বেয়া পাই গৈছোঁ বুলি কোৱাটো এইটো বাতুলামী কথা। একচুৱেলি এখেতসকলৰ অৰিজিনটো যদি আপোনালোকে চায়, মানুহক আপুনি যিমানেই যি নকওক, সেই যে দৌৰা ধপৰাৰ যিটো প্ৰেক্টিছ, সেই প্ৰেক্টিছটো তেওঁলোকে আকৌ পুনৰাবৃত্তি কৰিছে। গতিকে তেখেতৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত তেখেতেই নহয় আৰু দুই চাৰিজন মানুহৰ সম্পৰ্ক আছে, আমিও জানো। নাথিং ইজ টপ চিক্ৰেট ইন পলিটিক্স, মই এই কথাটো বাৰে প্ৰতি কৈ আছোঁ। কোনোবাই যদি অতি চালাকিৰে ভাবিছে যে হিমন্ত বিশ্ব শৰ্মাক ৰাতি মনে মনে বেলেগ ড্ৰাইভাৰৰ বা কাৰোবাৰ ফোনৰ পৰা কথা পাতি পেলাই আমি তেওঁলোকক ধৰা নাই পৰা বুলি ভাবিছে, এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা। কাৰণ হিমন্ত বিশ্ব শৰ্মাৰ নেক্সাছটোত থকা বহু মানুহে হিমন্ত বিশ্ব শৰ্মাৰ এই কাণ্ডকাৰখনাক একচুৱেলি খুব বেয়া পায়। গতিকে সেই খবৰবিলাক আমি পাওঁ। গতিকে ৰাণা গোস্বামী ডাঙৰীয়া ভূপেন বৰা ডাঙৰীয়াৰ লগত কিবা লাগি পেলাই যে গৈছে, এইটো নিমিত্ত মাত্ৰহে। তেওঁ হিমন্ত বিশ্ব শৰ্মাৰ লগত বহু দিনৰ পৰা সম্পৰ্ক বৰ্তাই ৰাখিছে আৰু সেই সম্পৰ্কৰ বহিঃপ্ৰকাশ এতিয়া কৰিছে। সময় অহা নাছিল কাৰণে দলটোক আৰু অলপ থছ নছ কৰি পেলাই তেওঁলোক ওলাই গৈছে। কিন্তু এটা কথা, কেতিয়াবা ব্লেছিং ইন ডিছগাইজ বুলি কয়, যি কৰে ঈশ্বৰে ভালৰ কাৰণে কৰে। ৰাণা গোস্বামী ডাঙৰীয়া গুচি গৈছে যোৰহাটত, আৰু ভাল বেকগ্ৰাউণ্ড থকা ৰাণা গোস্বামীৰ দৰে তাতকৈ ভাল নেতৃত্বৰ প্ৰয়োগভাৱ হ'ব আহিব। গতিকে মোৰ বিশ্বাস, দলত থাকি ঘৰ বিবিখনৰ কাম কৰা যিসকল মানুহ আছে, ৰাইজে চাই আছে তেওঁলোকক, এইটো কথা ভাবিব নালাগে যে তেওঁলোকে যে যিবিলাক কাম কৰি আছে। আজিৰ তাৰিখত 1 কোটি টকাৰ ঠিকা এটা ল'বলৈ হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত যাব লাগে। গতিকে কামো লৈছে, গালিও পাৰিছে, মনতো ৰাখিছে, দলটোও ভাঙিছে। এই কথাবিলাক যদি ৰাইজে বুজা নাই বুলি ভাবিছে, দুৰ্ভাগ্যজনক কথা। তেওঁলোকক আমি দৃষ্টি ৰাখিছোঁ, অতি সোনকালে সকলো এটা এটাকৈ যাব, ৰাইজে তেওঁলোকক চিনাক্ত কৰি উচিত হিচাপ 24 EVMত ৰাইজে দিব। আৰু ৰাইজে সেই সিদ্ধান্ত যদি সঠিকভাৱে ল'ব নোৱাৰে, এই বগা ভাত দৌৰ দেখি দৌৰি থকা নেতাবিলাকক যদি বাৰে প্ৰতি EVMত যদি ৰাইজে তেওঁলোকক জয়যুক্ত কৰে, তেতিয়া যেনেকুৱা ৰাইজে ৰজা মানে নিৰ্বাচিত কৰিব, তেনেকুৱা প্ৰশাসনে তেওঁলোকে পাব। ন মই আছে বুলি নকওঁ, মই এটা কথা আজি ইয়াত কৈ দিছোঁ। এটা কথা আমি কৈছোঁ, আমি ভূপেন বৰা ডাঙৰীয়াৰ লগতো কথা পাতিছোঁ। ভূপেন বৰা ডাঙৰীয়াও যথেষ্ট সন্মুখৰ পৰা চেষ্টা কৰিছে দলটোক একত্ৰীকৰণ কৰিবলৈ। কিন্তু আপোনালোকে গম পাব আৰু দুই চাৰিজন মানুহ যাব। আজি যেনেকৈ পীযুষ হাজৰিকাৰ টুইটটোত আমি ক'লোঁ যে আমি পীযুষ হাজৰিকাৰ লগত হিমন্ত বিশ্ব শৰ্মাৰ নেক্সাছৰ লগত নাই, সকলোৱে স্থিতি স্পষ্ট কৰাটো ভাল, এই স্পষ্ট কৰি দিলে ভাল হ'ব। আৰু মই এটা কথা কৈছোঁ, বিধায়ক উন্নয়ন পুঁজিৰ কাৰণে এইটো একো অনুগ্ৰহ হিমন্ত বিশ্ব শৰ্মাই কৰা নাই, বিধায়কৰ উন্নয়ন পুঁজিৰ কাম দিবই লাগিব। যিসকলে বিধায়কৰ বা সমষ্টিৰ উন্নয়নৰ অজুহাত দেখুৱাই পেলাই দলত এইটো দলৰ পৰা সিটো দললৈ গৈছে, তেওঁলোকৰ সমান চতুৰ মানুহ কোনো নাই। কাৰণ তেওঁলোকে সমষ্টিৰ উন্নয়নতকৈ বিধায়ক হৈ তেওঁলোকৰ পৰ্বত সমন যিবিলাক সম্পত্তি আজিৰ তাৰিখত অৰ্জন কৰিছে, ৰাইজে চাই আছে যে এওঁলোকে সমষ্টি উন্নয়নৰ কাৰণে শৰণাপন্ন হৈছে নে নিজে ED CBI কৰিবলগীয়া ৰাইজৰ টকা পইচা আত্মসাত কৰি নিজে বাচিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাৰ ভৰিত শৰণাপন্ন হৈছে। ৰাইজে দৃষ্টি ৰাখিছে, আমিও দৃষ্টি ৰাখিছোঁ। মানুহ ইমান বুৰ্বক নহয়, সকলোৱে বুজি পায়।